তুমি হলা নীল নীল কণ্ঠ মই হলো সঁচাই তোমাৰ ভক্ত ৰক্তৰে লিখা কবিতা হয় যদি সত্য নাভাবিবা মোক তুমি দানৱ দৈত্য দিনৰ ঠিচ বেষ্ট মই কলো সত্য তোমাক নেপায় মোক হলো বাবাৰ ভক্ত ৰক্তৰে লিখা কবিতা হয় যদি সত্য নাভাবিবা মোক তুমি দানৱ দৈত্য ৰাতি মনো পুৱাই বাবা খাই খাই বাবা খাই খাই মোৰ বুকু শুকাই তোমাৰ অবিহনে মোৰ আপোন কোনো নাই তুমি আহিবা আহিবা বুলি আচুৱাতে চাই ৰাতি মনো পুৱাই বাবা খাই খাই বাবা খাই খাই মোৰ এই বুকু শুকাই দিনৰ ঠিচ বেষ্ট মই কলো সত্য তোমাক নেপায় মই হলো বাবাৰ ভক্ত ৰক্তৰে লিখা কবিতা হয় যদি সত্য নাভাবিবা মোক তুমি দানৱ দৈত্য এনাভাবিবা মোক তুমি দানৱ দৈত্য এনাভাবিবা মোক তুমি দানৱ দৈত্য দানৱ দৈত্য